Hi guys, good morning everyone. Aji ratipua hepake breakfast banai losu. Alu boil korilu logote nimok aru meat masala akoman disu. Logote pias ebage kati losu aru nimok akoman hani. Aru kasmiri powder diye akoman iar pithaguri u milai dim. Pithaguri mane saulor powder hekini milai ebage thoi dim. Aru belek phale kerahi gorom hol tel gorom hol. Etia mane disu pias eta medium size pias eta aru শুকান ৰঙা জলকীয়া হেপাকে দি ধুনীয়াকৈ ৰং চোৱা হলেকে ভাজি লম এয়া হৈ গৈছে ভজা হৈ গৈছে এতিয়া মই ইয়া দিছো আলু পিটিকা যত মই আলু পিটিকা বনাবলৈ নিমখ আৰু মিট মছলা অকণমান দি থৈছিলোঁ সেইখিনি ভজা পিয়াজখিনি দিছো আৰু দি লৈ ধুনীয়াকৈ হেপাকে পিটিকা বনাই লম আৰু হেপাকে আলুখিনি ভাঙি দিছো আলুখিনি গৰম গতিকে হেয়া দি মানে ভাঙি দিছো কাৰণ যিমান যি হলেও হাতে দি বনোৱাটো নিচিনা নহয় গতিকে এভাগে বনাই লৈছো আৰু হেপালে লৈছো ময়দা নিমখ আৰু কাশ্মীৰী পাউডাৰ অকণমান হালধি অকণমান দি ধুনীয়াকৈ পানী অকণমান দি এখিনি গুলাই লম মানে অকণমান পানী মানে বেছি পানী হ'ব নালাগে কমো হ'ব নালাগে একদম মানে সমানকৈ দি ধুনীয়াকৈ মিলাই থৈছোঁ তাৰপিছত সেইফালে আলু পিটিকাখিনি মই সেইফাকে লাডু বনাই লৈছোঁ লাডু মানে সেইফালে কণী চেপত আৰু এফালে পনীৰ মই সেয়া অকণমান দীঘল দীঘলকৈ এইভাগে কাটি থৈছোঁ পাৰিলে অকণমান বেলেগ ধৰণেও কাটিব পাৰিব মই সেইভাগে বনাম গতিকে পনীৰখিনি মই সেইভাগে কাটি ল'লোঁ আৰু একদম কণী চেপত সেইভাগে অকণমান ডাঙৰ টাইপৰ মানে বনাই ল'লোঁ মানে পনীৰটো মাজত দি দিলোঁ আৰু যোনটো ময়দা মই পানী মিহলাই থৈ দিছিলোঁ সেই ময়দা ডুবুৱাই এতিয়া মই সেই যোনটো পিঁয়াজ কাটি থৈছিলোঁ এই পিঁয়াজত কাশ্মীৰী পাউডাৰ আৰু পিঠাগুড়ি যে দিছিলোঁ সেইখিনিক সেইভাগে মিলাই দিছোঁ ধুনীয়াকৈ টেপ টেপকৈ মানে হেৰিটো লগাই দিছোঁ আৰু পিঁয়াজখিনি লগাই দিছোঁ তেতিয়া এইভাগে বনাই আপোনালোকে খাই চাবচোন গৰম গৰম একদম কুৰকুৰে কৰক মৰককৈ মজা লাগে খাই কাৰণ চাউলৰ পাউডাৰ দিয়া আছে গতিকে একদম কৰক মৰক আৱাজটো ওলাই বহুত ভাল লাগে খাই চ' গাইজ যিসকলে সেইভাগে বনাই খাইছে তেওঁলোকেতো গম পাব বাট মানে কোনোদিন নবনোৱা সকলৰ কাৰণে সুবিধা হ'ব আৰু সেইভাগে আজি ৰাতিপুৱা ব্ৰেকফাষ্টটো বনাই লৈছোঁ আৰু সেয়া হ'ল গোটেইখিনি সেইভাগে বনাই ল'লোঁ সেইফালে কেৰাহী গৰম হ'ল তেল গৰম দিলোঁ এতিয়া এইখিনি ভাজি ল'ম এয়া হৈ গ'ল গেছটো একেবাৰে কমাই থৈ দিছোঁ মানে একদম ল' ফ্লেমত থৈ দিছোঁ বেলেগ ফালে মই আকৌ এফালে আলু পিটিকা বাচি গৈছিলে সেইখিনি মই পৰাঠা বনাম এয়া ময়দা দি বনাইছোঁ ধুনীয়াকৈ সেইভাগে বনাই ল'ম যোনটো আলু পিটিকা মানে বেছি হৈ গৈছিলে আমি তিনিওটাহে গতিকে তিনিটাহে বনালেই হ'ব বেছিকৈ বনায়ো লাভ নাই গতিকে আমি মানে তিনিও কাৰণে বেছি হৈ গৈছিলে আকৌ মই এফালে বেলেগ ফালে পৰঠা বনাই দিম আৰু ধুনীয়াকৈ সেইভাগে বনাই ল'ম আৰু চ' গাইজ যিসকলে মোৰ চেনেলটো চাইছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ আৰু যিসকলে নতুনকৈ চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগত থকা বেলটো টিপি দিব মোৰ প্ৰত্যেকটো ন'টিফিকেশ্যনবোৰ পাই থাকিব আৰু সেয়া হ'ল ধুনীয়াকৈ আজি ৰাতিপুৱাৰ ব্ৰেকফাষ্টত পৰঠা বনাই লৈছোঁ সেইফালে পকৰা বনাই লৈছোঁ পনীৰ আলুৰ পকৰা কি ধুনীয়াকৈ সেয়া হৈ আছে কালাৰ আহি গৈছে আৰু গেছটো একেবাৰে কমাই থৈ বেলেগ চৌকাৰ ফালে কামবোৰ কৰি থাকোঁ মানে মই সেইভাগে তাৰপিছত এয়া হৈ গ'ল আজি ৰাতিপুৱাৰ ব্ৰেকফাষ্ট একদম মজাকৈ বনাই ল'লোঁ সেইফালে আম আছে সেইফালে পৰঠা পকৰা ধুনীয়াকৈ সেইভাগে বনাই লৈছোঁ শুনো কেঁচা লাগা ধুনীয়া এয়া হ'ল ৰাতিপুৱাৰ ব্ৰেকফাষ্ট সেইভাগে বনাই ল'লোঁ আজি গাইজ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ বহুত বেছি ভালেই আছে ভালে থাকক এয়াই কামনা কৰিছোঁ আজি আকৌ আহিলোঁ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত নিশ্চয় দেখি আপোনালোকৰ ভাল লাগিব যদি ভাল লাগিছে লাইক কমেণ্ট এটা কৰিবলৈ নাপাহৰিব চব গাইজ যিসকলে মোৰ চেনেলটো চাইছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ আৰু যিসকলে নতুনকৈ চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ আৰু আজি একদম ধুনীয়া টেষ্টি লগা ৰেচিপি বনাওঁ কোমোৰাৰ ৰেচিপি মোৰ ষ্টাইলত চাওঁ আহক গাইজ কেনেকৈ বনাওঁ আৰু আজি যি বৰষুণ দিছে একদম ৰাতিপুৱাৰ পৰা একদম ধান বৰষুণ দি আছে এয়া অকণমান আপোনালোকক দেখাইছোঁ ৰাতিপুৱাৰ পৰা কেনেকুৱা বৰষুণ দি আছে
তাৰ পিছত এতিয়া এয়া হল কুমুৰা কুমলিয়া কুমুৰা কুমুৰা মানে কুমুৰা কি একদম সাইজৰ হৈছে পিস পিস মানে জেনেকে মই ৰেচিপিটো বনাম হেতু সাইজৰে মাজি মার্কেটত পোৱা গল আমাৰ এউ আনিলে গডিকে হেভাগে পিস পিস কাটি লম গেতিয়া কুমুৰা হলে একদম বহুত ডাঙৰ মস্ত ডাঙৰ নহয় জানো তেনেকা হলে মানে মাজেদি ফালিবলগিয়া হয় মই তেনেকা ফালিবলগিয়া নহলে মানে সাইজৰ পাই গলো গডিকে হেভাগে পিস পিসকে কাটি লৈছো আৰু সব গাইজ জি হকলে কে বনাইছে তেওলগতে গম পাবই বাত কোনদিন নবনুয়া সকলৰ কানে সুবিধা হ'ব আৰু আজি একদম টেস্টিকে বনাম হেকিনি ধুই পকালি থৈ দিছো আৰু হেপালে বেলেগ ফালে মই ইয়া ভেন্দি ভাজা বহাই লৈছো মানে সব সবজি পাচলিবোৰ কাটকুট কৰি ৰেডি কৰি থৈ দিও মই একেলগে তেতিয়া বহাবলে সুবিধা হয় গতিকে এটা এটা কৰি মই এবাগে বহাই দিও একেলগে হেপালে কুমুৰা কিনি নিমখ হালধি হানি লৈছো আৰু হেপালে তেল গৰম হল এতিয়া হেভাগে ভাজি লম এভাগে পিস পিস করে ভাজি লম একদম ধুনিয়াকে চটপটিয়া আজি মজা লাগবে সব গাইজ আপনাদের ভিডিওটি চাই যোগ আর এনজয় করব লগতে আর হেকত জানাব না পাহরিব কেনে লাগিছে আর হেয়া হল হেকিনি ঢাকন মারি দিছো আর এফালে গ্যাসটো একদম লো ফ্লেমত আর সেফালে আদা নহরু আর শুকান জলকিয়া আর সরিয়হ হেকিনি ধুই ললো ভালকে ধুই অকমান অল্প দেরি আগতে মই পানি তিয়াই থৈছিলোঁ আর আকো এবার হেকিনি লুটিয়াই দিও গেছটো একেবাৰে লো ফ্লেমত আছে আৰু ঢাকন দিলে তেতিয়া ধুনীয়াকৈ মানে সিজি যাব সেইকাৰণে ঢাকন দি দিছোঁ আৰু লুটিয়াই আকৌ এবাৰ ঢাকনটো দি থৈছোঁ তেতিয়ালৈকে মই মিক্সিত পিচি লম আৰু যি বৰষুণ দিছে আজি বা ৰাতিপুৱাৰ পৰা একদম ধনা ধন বৰষুণ দি আছে চবে চাইছোঁ শুনাত আপোনালোকে আজি এনেকুৱা বৰষুণ দি আছে আৰু দিয়ে আছে নন ষ্টপ আৰু বেলেগ ফালে কেৰাহী বহাইছোঁ আৰু ইয়াত নহৰু বাকলি সৈতে মই অকণমান থেতালি দি দিছোঁ আৰু লগতে ইয়াত দিছোঁ বিলাহী বিলাহী সৈতে মাছৰ ঝোল বনাম আজি মানে মই কৈছোঁ নহয় চবফালে মই বনাওঁ একে টাইমতে মানে দুই তিনিটা মই বনোৱা যায় গতিকে গোটেইখিনি ৰেডি কৰি থৈ দিওঁ আৰু চব চৌকাত মানে সেইফালেও এটা সেইফালে এটা তেনেকৈ লৰালৰিকৈ কম সময়ত বনোৱা যায় গতিকে সেইভাগে বনাইছোঁ আজি তাৰপিছত এয়া মিক্সিত পিচা হৈ গ'ল এই সৰিয়হখিনি মই পিচিছিলোঁ যে সেইখিনি আৰু কোমোৰাখিনি সিজি গ'ল এতিয়া কোমোৰাখিনি সিজি যোৱাৰ পিছতে সেইখিনি দিব লাগে সৰিয়হখিনি আৰু ধুনীয়াকৈ একদম সেইখিনি মানে ভাজি ল'ম তেতিয়া একদম কি কয় সৰিয়হখিনি জ্বলি যোৱাকৈ মানে অকণমান জ্বলিব দিব লাগে ৰঙা ৰঙা টাইপৰ তেতিয়া মানে ধুনীয়া হয় আৰু ফ্লেভাৰটো ভাল হয় মানে জাল জাল টাইপৰ মানে জ্বলা জ্বলা টাইপৰ তেনেকুৱা এটা ভাল লাগে আৰু আৰু বিলাহীখিনি মজোৱা হৈ গ'ল এতিয়া গৰম পানী দিছোঁ উতলোৱা গৰম পানী আৰু সেইফালে হৈ গ'ল সৰিয়হ সৈতে বনোৱা কোমোৰা ধুনীয়াকৈ এই একদম অকণমান তলপালে জ্বলি গৈছে কোলা কোলা হৈ গৈছে দেখা পাইছে না আপোনালোকে এয়া হৈ গৈছে তেনেকৈ হ'ব লাগে তেতিয়া একদম ভাল লাগে আৰু খাবলৈ মানে কাৰণ নহৰুটো নহৰু আছে আদা আছে এইখিনি অকণমান জ্বলা জ্বলা টাইপৰ হ'লে ভাল লাগে আৰু সেইফালে গৰম পানী দিছিলোঁ উতল আহিলে দিছোঁ মই এয়া ভজা মাছখিনি নেদেখুৱালোঁ আৰু কিনো দেখাম আদা আদাই ন ভজা মাছখিনি সেইকাৰণে নেদেখুৱালোঁ মাছ দিলোঁ তাৰপিছতে এয়া হৈ গ'ল গেছটো বন্ধ কৰি দিলোঁ এতিয়া অলপ দেৰি ঢাকি থৈ দিম এতিয়া মাছখিনি হৈ লওক তেতিয়ালৈকে এয়া হৈ গ'ল আজি দুপৰীয়াৰ খানা সেইফালে সৰিয়হ সৈতে কোমোৰা একদম মোৰ ষ্টাইলত বনালোঁ আজি অকণমান বেলেগ টাইপৰ চ' গাইজ আপোনালোকে কেনে লাগিছে জনাব আৰু সেয়া হ'ল তাৰপিছত এফালে ভেন্দি ভাজা আৰু সেইফালে বিলাহী সৈতে মাছৰ ঝোল একদম ধুনীয়া লাগিব আজি দুপৰীয়া সাজটো সেইভাগে বনাই ল'লোঁ চ' গাইজ কেনে লাগিছে বাৰবাৰ কৈ আছোঁ দেই আপোনালোকে কমেণ্ট বক্সত জনাবচোন আৰু সেয়া হ'ল আজি দুপৰীয়া সাজ ৰেষ্ট কৰিলোঁ অকণমান তাৰপিছত ঠিকছে টোপনি গ'লোঁ আজি একদম ক'বই নোৱাৰোঁ আৰু শুই উঠি দেখিছোঁ মুখ চুখ ফুলি গ'ল মুখ চুখ ধুলোঁ তাৰপিছত ক্ৰীম লগালোঁ কাজল লিপষ্টিক লগাই ল'লোঁ লগতে কানি কাপোৰো চেঞ্জ কৰি ল'লোঁ এয়া অকণমান আজি পিন্ধি ল'লোঁ আৰু ন তাৰপিছত এতিয়া সেই গড্ৰেজটো এখন ঠিক ঠাক কৰি ল'ম বহুত দিনৰ পৰা কানি কাপোৰ চেৰেলি বেৰেলি হৈ আছে কেতিয়াবা কপাত একদম লৰালৰিকৈ যাবলগীয়া হ'লে বিচাৰিয়ে নাপাওঁ কাপোৰ গতিকে আজি অকণমান ঠিক ঠাক কৰি ল'ম তো গাইজ আপোনালোকে চাই যাওক ভিডিঅ'টো গাইজ একদম এটা মানে এক লাইন জাপিবলৈ ঠিক ঠাক কৰিবলৈ ওলাইছিলোঁ মই গোটেইকোপা ওলাবলগীয়া হ'ল এয়া কাপোৰৰ বেপাৰ একেবাৰে অৱস্থা নাই এনেকৈ খুচুৰ মুচুৰ খাই আছে দেখিছে কাপোৰৰ ইস্ত্ৰি মানে বেয়া হৈ গৈছে সেইকাৰণে গোটেইকোপা উলিয়াই ঠিক ঠাক কৰিবলগীয়া হৈছোঁ আৰু গোটেই মোকা দেখিছেনে ক'ৰ পৰা কৈ কেনেকৈ কৰি খুচুৰ মুচুৰ খাই আছে কাপোৰৰ ইস্ত্ৰি নাইকিয়া হৈ গৈছে এয়া
এনেকে হৈ আছে এবোৰ কাপোৰৰ জাপ জাপ আগে ঠকাই নাই এবোৰ পুৰা হৈ গ'ল খুচমুচ খাই গ'ল গতিকে ঠিক ঠাক কৰোঁ সাজি পুৰা গ'ল মানে সেইফালে কৰা হ'ল আৰু সেইফালে কৰি আছোঁ আৰু সেইখিনি উলিয়াই লৈছোঁ চব কামেই কাম অকল এটা চেল্ফ মানে খেলি মেলি হৈ আছিলে অকণমান ঠিক ঠাক কৰিবলৈ লওঁতে মানে গোটেইকোপাই কৰা হ'ল গতিকে কৰিয়েই দিছোঁ আৰু কৰোঁতে বুলি এয়া হ'ল কামখিনি আজি সেইভাগে কৰি ল'ম আৰু এয়া হ'ল মুগা মেখেলা মানে অৰিজিনেল মুগা মেখেলা হয় বহুত বছৰ হৈ গ'ল এয়া মানে জাপতে নিপিন্ধি নিপিন্ধি জাপতে বেয়া হৈ গৈছে ইয়াত দিছে ফুলবোৰ হেৰাই গৈছে মানে দেখিয়ে বেয়া লাগিছে একেবাৰে অৰিজিনেল এনেকুৱা অৰিজিনেল আজিকালি পাবলৈ নাই এয়াও অৰিজিনেল হয় ৰিহা হয় ৰিহা আমাৰ সেই মাহঁতে নিজে পলু পুহি ৰিহা বনাইছিলে আগতে একেবাৰে অৰিজিনেল এয়া আজিকালি সেইবোৰ আৰু পাবলৈ নাই গতিকে আৰু একদম জাপতে বেয়া হৈ গৈছে আমাৰ বেয়াও লাগিছে এয়া চাদৰখন ক'ত ক'বাতে সোমাই আছে পৰা বিচাৰিবগৈ লাগিব নিপিন্ধা নহয় যে এইবোৰ এনে কৰি থাকে আৰু ক'ৰবাত সোমাই কৰি আছে চাদৰখন চাব লাগিব মোৰ বিয়াৰ আছিলে যেতিয়া বিয়াত মোৰ শাহুৱে দিছিলে ইমান ধুনীয়া মৰম লগা কালাৰ তাত মানে নিপিন্ধি নিপিন্ধি সেইবোৰ বেয়া হৈ গৈছে জাপতে মানে ফাটি গৈছে আৰু বিয়াৰ কাপোৰ আছিলে মোৰ মুগা চাদৰখন ক'ৰবাত সোমাই আছে বিচাৰি নাপাইছোঁ সেইফালে খালী কৰি দিলোঁ সেইখিনি এতিয়া জাপি ল'ম ধুনীয়াকৈ সেইফালে জাপি আছোঁ আৰু কেইটামান আছে তাৰপিছত ইয়াত কেইটামান ব্লাউজ আছিলে সেইকেইটা ব্লাউজ ইয়াত আছিলে সেই ব্লাউজখিনি তাত থৈ দিওঁগৈ মই ব্লাউজবোৰ ৰাংটোতে থোৱা যায় গতিকে ৰাংটোত থৈ দিওঁ সেইকেইটা ব্লাউজ আৰু সিফালে কাপোৰ জাপা হৈ গ'ল সেইফালেও জাপি ল'লোঁ এইচোন ৰাং থৈ দিয়াচোন ইয়ে পালা ইয়ে পালা হা ফুল বাচ্চা চাব এইটো ইয়াত ব্লাউজ থোৱা গৈছে মোৰ সেইভাগে এইখিনি থৈ দিওঁ থৈ দিওঁ আধা তেতিয়া ব্লাউজটো ব্লাউজটো ইয়াত থাকিলে মানে বিচাৰিবলৈ দিগদাৰ নহয় আৰু ন এই কেতিয়াবা ল'ৰালৰিকৈ পিন্ধি যাওঁতে আৰু সিফালৰ পৰা সিফালে থাকি যায় গতিকে আজি ইয়াৰখিনি থৈ দিলোঁগৈ এতিয়া এইভাগে বিচনা তলত থৈ দিওঁ এই চুনুৰ তাৰ বক্সিঙৰ হেৰিবিলাক এই আছে হাত মোজাটো আৰু সেইবোৰ চুনুৰ কি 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 কিয় কিয় বলতে শুনি আছোঁ কিয় হেণ্ড ৰেপ আচ্ছা যে ৰাখ কি আছে ৰাখাৱা তেখেতক বিজয় মেকুৰি লাগে তোমাক ইছ চ' গাইজ কানি কাপোৰ জাপিলোঁ চব ঠিক ঠাক হৈ গ'ল তাৰপিছত একদম বেয়া কথা এই মানে মুগা মেখেলাখনৰ চাদৰখন বিচাৰি নাপালোঁ কি কথা কি কথা একোৱে গম নাপাইছোঁ পুৰা ঘৰ মানে বিচাৰিলোঁ নাই সেইখন মানে কানি কাপোৰবোৰ জাপি থাকোঁতে মই বোলো ক'ত গ'ল সেইখন ক'ত গ'ল ক'ত গ'ল বিচাৰিছোঁ নাই একেবাৰে নাই এতিয়া মানে মোৰ মনত নাই একেবাৰে আইডিয়া নাই ক'ৰবাত যদি মই এৰি থৈ আহিছোঁ বা কাৰোবাক দিছিলোঁ কোনোবাই মোক ঘূৰাই দিয়া নাই একো মানে আইডিয়া নাই অকণো মনত নাই মোৰ কোনোবাই যদি নিছিলে প্লিজ এনেকৈ নিয়ানি হৈ থাকে অকেশ্যনত মানে কেতিয়াবা ল'ৰা ছোৱালীৰ ফাংচন থাকিলে নিয়ানি হৈ থাকে যদি কোনোবাই লৈ গৈছিলে প্লিজ মোক চাদৰখন ঘূৰাই দিয়ক কোনোবাই যদি পাহৰি আছে মানে দিন দিনকৈ পাহৰি আছে আৰু মই মানে মন একেবাৰে মনত নাই বহুদিনৰ পৰা আৰু গড্ৰেজটো ঠিক ঠাক কৰিমগৈ কৰাও নাছিলে আজি কি মন গ'ল মই আজি কাপোৰখিনি ঠিক ঠাক কৰি ল'ম ত' সেয়া জাপি আছোঁ মই জাপি থাকোঁতে বিচাৰিছোঁ ক'ত চাদৰখন ক'তা ক'তা মানে বিচাৰি আছোঁ একদম মানে নাপাইছোঁ আৰু এয়া অৰিজিনেল কাপোৰ একদম অৰিজিনেল বহুত বছৰ আগতে লোৱা আৰু আজিকালিতো কিনিবই নোৱাৰিম চাগে বহুত দাম হ'ব গতিকে প্লিজ আপোনালোকে যদি কোনোবাই নিছে মোক ঘূৰাই দিয়ক যদি পাহৰি আছে আৰু মোক তেনেকৈ ক'ৰবাত মই পিন্ধি গৈছিলোঁ এৰি থৈ আহিছোঁ তেনেকুৱা একো আইডিয়া নাই মোৰ মানে পিন্ধি যোৱা কাপোৰ যে এৰি থৈটো কেনেকৈ আহিম ন গতিকে বহুত বেয়া লাগিছে আজি আৰু কি মন গ'ল আজি মোৰ মানে এখন কেতিয়া কি কথা একো ক'ব নোৱাৰোঁ আৰু পুৰা ঘৰ ওপৰৰ এফালে ভি আই পি ঠিক ঠাক কৰিলোঁ ভি আই পি ওপৰৰ সেয়া ভি আই পি চালোঁ তাৰপিছত সেইফালে ট্ৰলি দুটা নমাই ল'লোঁ সেয়া ট্ৰলি দুটা নমাই ল'লোঁ ট্ৰলি দুটাও নমাই ল'লোঁ চাইছোঁ মানে নাই কোনো পালে নাই কাপোৰযোৰ মানে পুৰা ঘৰ মানে চান মাৰিছোঁ আৰু পিছফালৰ গড্ৰেজটো চাইছোঁ পিছফালে এটা গড্ৰেজ আছে তাতো চালোঁ তাতো নাই আৰু ট্ৰাংকটোত আপোনালোকে দেখিছে এটা ট্ৰাংকটোত মই ব্লাউজ থওঁ অকল ব্লাউজ থওঁ আৰু এটা ট্ৰাংকটোত গৰম কাপোৰ আছে আৰু ওপৰৰ ভি আই পিটো এয়া চাইছোঁ তাতো নাই মানে বহুত বেয়া লাগিছে মোৰ বহুত মানে এতিয়া কান্দিম নে হাঁহিম তেনেকুৱা লাগিছে আৰু চ' গাইজ কোনোবা যদি নিছে প্লিজ মোক ঘূৰাই দিয়ক আৰু বহুত বেয়া লাগিছে কি কওঁ মানে একদম কেনেকুৱা লাগিছে মই ক'ব নোৱাৰিছোঁ মানে এনেকুৱা বেয়া লাগিছে মোৰ
আজি মানে হেই বেয়া কথাকার জানিব কারণে হাজি খাসি ললু হুই উঠি একদম ধুনিয়াকে লিপস্টিক কাজল লগাই মই কাপুর কানি চেঞ্জ করি গড্রেজ তো সাফা করবলে গই মানে হেয়া বেয়া খবরটুয়ে পালো মই বেয়া কথাতে গম পালো গতি বহুত বেয়া লাগিছে। সো গাইজ ভিডিওটা আজিলে ইমানে আকো আহিম অন্য নতুন ভিডিও লৈ তেতিয়ালৈকে বাই বাই।